চলচ্চিত্ৰ আৰু অপেচাদাৰী নাট্য আন্দোলনৰ অগ্ৰণী শিল্পী গুণ মহন্তই সোমবাৰে 62 বয়সত পুৱা 7:30 বজাত ইহুন্দা সম্ভ্ৰম কৰাত সমগ্ৰ নগাঁও জিলাৰ লগতে ৰাজ্যখনতে এক শোকৰ ছাঁ বিৰাজ কৰিছে। নগাঁও চহৰৰ মাজমজিয়া ফৌজাদাৰী পত্ৰীৰ নিবাসী তথা চিৰকুমাৰ ব্ৰত পালন কৰা গুণ মহন্তই আজি হৃদৰোগত আক্ৰান্ত হোৱাত জিলাখনৰ এখন ব্যক্তিগত নাৰ্ছিং হোমলৈ নিয়াৰ পথতেই মৃত্যুক আঁকোৱালি লয়। আনহাতে গুণ মহন্তই প্ৰায় 5 বছৰ ধৰি স্নায়ু ৰোগত আক্ৰান্ত হৈ আছিল। নগাঁও চহৰৰ নিকটৱৰ্তী খেনচুৱাৰ কলাকতা সত্ৰৰ নিত্যানন্দ মহন্ত আৰু গন্ধপ্ৰিয়া মহন্তৰ 5জন পুত্ৰ আৰু 2গৰাকী কন্যাৰ চতুৰ্থজন সন্তান হিচাপে 1964 চনত জন্মগ্ৰহণ কৰা গুণ মহন্তই হাইস্কুলীয়া শিক্ষা কুজিদাহ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰি উচ্চ শিক্ষা গ্ৰহণ কৰে নগাঁও মহাবিদ্যালয়ত। খেনচুৱা আৰু জাজৰী অঞ্চলত কটোৱা গুণ মহন্তই অভিনয় শিক্ষা এই দুই সাংস্কৃতিক অঞ্চলতে গ্ৰহণ কৰাৰ পিছত খেনচুৱাৰ পৰা নগাঁও চহৰৰ ফৌজাদেৱী পত্ৰীলৈ পৰিয়ালটো উঠি আহে। তাতেই নগাঁৱৰ সাংস্কৃতিক জগতখনৰ লগত জড়িত হৈ পৰে। প্ৰায় 30খনৰো অধিক চলচ্চিত্ৰ আৰু 50খনৰো অধিক ধাৰাবাহিক আৰু বিভিন্ন নাটকত অভিনয় কৰি অভিনয় ধাৰা অব্যাহত ৰাখিছিল। শ্ৰী শ্ৰী মথুৰা দাস বুঢ়া আটা বঁটা, শাৰদা সংগীত কাৰণ বঁটা, ইন্দ্ৰবনীয়া সুৰণী বঁটা, অসমীয়া সাহিত্য সন্মিলনীৰ অভিনয় শিল্পী বঁটা আদিকে ধৰি বিভিন্ন সন্মানেৰে সন্মানিত অভিনেতাগৰাকীৰ মৃত্যুৰ বাতৰি বিয়পি পৰাৰ লগে লগে নগাঁৱৰ জিলা প্ৰশাসন, অসম সাহিত্য সভা, সদৌ অসম ছাত্ৰ সন্থা, অসম জাতিলবাৰী যুৱ ছাত্ৰ পৰিষদ, অসম গণ পৰিষদ, বটনমা থান পৰিচালনা সমিতি, নগাঁও কলেজ, নগাঁও প্ৰেছ ক্লাব, আজো অসমীয়া সাহিত্য সন্মিলনী, কৃষক মুক্তি সংগ্ৰাম পৰিষদ, কল্লোল গান্ধাৰ চেম্বাৰ্ছ অৱ কমাৰ্চ আদি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আদিৰ লগতে অগণন গুণমুগ্ধই তেখেতৰ বাসগৃহত উপস্থিত হৈ শেষ শ্ৰদ্ধা জ্ঞাপন কৰে। আনহাতে তেখেতৰ মৃতদেহ নগাঁৱৰ অনুষ্ঠান প্ৰতিষ্ঠানলৈ নিয়াৰ পিছত নিজৰ জন্মস্থান খেনচুৱাতে শেষকৃত্য সম্পন্ন কৰা হয়। নগাঁৱৰ পৰা সিংহ ফিকা ৰিপৰ্ট, টাইমছ গুৱাহাটী।